নমস্কাৰ টাইমেটৰ দৰ্শক সকলক মই অংকিতা এই মুহূৰ্তত পুনৰবাৰ স্বাগতম জনাইছো। লকডাউন 17 মে'লৈকে বৃদ্ধি কৰা হৈছে আৰু তাৰ বাবে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই এক নতুন সিদ্ধান্ত গ্ৰহণ কৰাৰ বাবে আগবঢ়া পৰিলক্ষিত হৈছে। যিসকল গ্ৰাহক আছে, যিসকলে লোন লৈছে, ইতিপূৰ্বে 3 মাহৰ বাবে তেওঁলোকৰ EMIৰ ক্ষেত্ৰত কিছু সকাহ দিয়া পৰিলক্ষিত হৈছে আৰু এই সময়সীমা বৃদ্ধি কৰাৰ এতিয়া সম্ভাৱনা পুনৰ প্ৰকট হৈ উঠিছে। এখন বৈঠকত তেওঁলোকে চিন্তা চৰ্চা কৰা পৰিলক্ষিত হৈছে। EMIৰ ক্ষেত্ৰত অধিক সময় দিয়াৰ বাবে যুঁজা কৰিছে ৰিজাৰ্ভ বেংকে। গ্ৰাহকসকলৰ বাবেই এই নতুন সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। 17 মে'লৈকে লকডাউনৰ প্ৰতি লক্ষ্য ৰাখি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই এই বিশেষ যুঁজা চলাইছে। EMIৰ ক্ষেত্ৰত পূৰ্বতে 3 মাহৰ বাবে ইতিপূৰ্বে সময় দিছে ৰিজাৰ্ভ বেংকে। লোনৰ EMIৰ ক্ষেত্ৰত সময় বৃদ্ধি কৰাৰ যুঁজা চলাইছে ৰিজাৰ্ভ বেংকে আৰু RBIৰ বিশেষ বৈঠকত এই বিষয়ে বিশদ চৰ্চা হৈছে। যদিহে RBIয়ে EMIৰ ক্ষেত্ৰত অধিক সময় দিয়াৰ সম্ভাৱনা প্ৰকট হৈছে, সময় বৃদ্ধি কৰাৰ লগে লগেই গ্ৰাহকসকলে সকাহ পাব। যিসকলে গ্ৰাহকে লোন লৈছিল বা যিসকলে ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত ই যথেষ্ট সহায়ক হ'ব। মুঠ 6 মাহ অৰ্থাৎ 31 আগষ্টলৈকে সকাহ লাভ কৰিব লোন লোৱাসকলে। 6 মাহলৈকে লোন পৰিশোধ কৰাৰ পৰা সকাহ পাব গ্ৰাহকসকলে। পূৰ্বতে 3 মাহৰ বাবে সকাহ দিছিল বেংকসমূহে, এতিয়া যদি সময় বৃদ্ধি কৰে তেন্তে 6 মাহ পৰ্যন্ত সকাহ পাব গ্ৰাহকসকলে। যিসকল গ্ৰাহকে লোন লৈছিল বা ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত ইয়াৰ পূৰ্বেই এক সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰিজাৰ্ভ বেংকে। তেওঁলোকে 3 মাহৰ বাবে সকাহ দিয়া পৰিলক্ষিত হৈছিল গ্ৰাহকসকলক। যিসকলে লোন লৈছিল তেওঁলোকৰ EMI ক্ষেত্ৰত কৈছিল যে EMI 3 মাহ পৰ্যন্ত নিদিলেও হ'ব। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে পুনৰ চিন্তা চৰ্চা কৰিছে। এই ক্ষেত্ৰত 6 মাহলৈ বৃদ্ধি কৰাৰ সম্ভাৱনা আছে, কিয়নো লকডাউনো বৃদ্ধি কৰা হৈছে 17 মে' পৰ্যন্ত আৰু সেইবাবেই তেওঁলোকে এক বৈঠকত এই ক্ষেত্ৰত বিশদভাৱে চিন্তা চৰ্চা কৰিছে। সময় বৃদ্ধি কৰাৰ ফলত সকাহ পাব ক্ৰেডিট কাৰ্ডৰ গ্ৰাহক তথা লোন লোৱা লোকসকলে। 6 মাহ অৰ্থাৎ 31 আগষ্টলৈকে সকাহ লাভ কৰিব লোন লোৱা লোকসকলে। 6 মাহলৈ লোন পৰিশোধ কৰাৰ পৰা সকাহ পাব গ্ৰাহকসকলে আৰু ইয়াৰ পূৰ্বতে 3 মাহৰ বাবে সকাহ দিছিল বেংকসমূহে, এতিয়া যদিহে সময় বৃদ্ধি কৰে তেন্তে 6 মাহ পৰ্যন্ত সকাহ পাব গ্ৰাহকসকলে।